গাঁও চহৰ জিলাৰ খবৰৰ সৈতে মই পাপৰি উজনিবাসী অসমীয়াই নিবিচাৰিলে উজনিলৈ নাযাব মিয়াক প্ৰত্যাহ্বান জনাই মিয়াক উজনি অসম লবলৈ নিদো বুলি সদনত মুখ্যমন্ত্ৰীয়ে দিলে স্পষ্ট বক্তব্য শিৱসাগৰ কাণ্ডক লৈ বিৰোধীয়ে সদনত উখাপন কৰা সভাস্থগিত প্ৰস্তাৱৰ আলোচনাত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে উজনিলৈ মিয়া কিয় যাব নোৱাৰিব বুলি প্ৰশ্ন উত্থাপন কৰিছিল বিৰোধী কলে আৰু দেৱব্ৰত শইকীয়াই কলে যে লোৱাৰ আছামৰ পৰা মানুহ আপাৰ আছামত যাবই হেৰি কিয় যাব কওকচোন নহয় কিয় যাব কিয় যাব ন কিয় যাব কিয় যাব আপোনালোকে কওক তাৰমানে আপোনালোকে গোটেই অসমখন লবই লবই তাৰমানে আপোনালোকে মিয়া মুছলমান মানুহখিনিয়ে গোটেই অসম লবই আপোনালোকে আজি হাউচত ক'লে আৰু মই কৈছো আপোনালোকক আমি ল'ব নিদিওঁ মই এতিয়া যি বিষয়ত স্বভাস্তৱত প্ৰস্তাৱ দিছে গোটেইখিনি চাইছো আৰু সেইখিনি বিষয় অন্যান্য শিতানতো আলোচনা কৰিব পাৰে তাৰ কাৰণে স্বভা স্থগিত কৰাৰ প্ৰয়োজন নাই তাৰ কাৰণে মই স্বভা স্থগিত প্ৰস্তাৱ চাৰিখন চাৰিখনত জাননী অগ্ৰাহ্য কৰা হ'ল এতিয়া মহোদয় অসম বিধানসভাত প্ৰথমবাৰৰ বাবে এখেতসকলে কলে যে মিয়া মুছলমানে অসমখন লবই ভুল কথা হ'ব এতিয়া

উাপন কৰিব শ্ৰী অখিল গগৈ ডাঙৰীয়া এখন জিলাৰ মানুহ আৰু এখন জিলাৰ দিয়া নহ'ব শ্ৰী অখিল গগৈ ডাঙৰীয়া নহ'ব গগৈ ডাঙৰীয়া এতিয়া অসমৰ এখন জিলা চাব নোৱাৰিব বিচৰণৰ অধিকাৰ নাই মই কথাটো মুখ্যমন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী মহোদয়ে মই এতিয়া এখন জিলার মানুহ আর এখন জিলাত যাব নোৱাৰিব মনৰখন তালুকদাৰ মনোৰঞ্জন তালুক মুখ্যমন্ত্রী মহোদায় যে কৈছে নামনির মানুহ উঁচনিত যাব নোৱাৰে অসমৰ মানুহ অসমত যাব নোৱাৰিব অসমৰ এটা প্ৰান্তৰ মানুহ আনটো প্ৰান্তত যাব নোৱাৰিব মুখ্যমন্ত্ৰী মহোদায়ে কেনেকুৱা দায়িত্বশীল কৰিছে অসমৰ এখন জিলাৰ মানুহ আৰু এখন জেলা যাব নোৱাৰিব মানু মানুহ উঁচনিত যাব নোৱাৰিব উপত্যকা মাছৰ যোগান বন্ধক লৈও সদনত মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে মাছ আপোনালোকৰ ফালৰ পৰা কোনোবাই মই নকওঁ যে আমি নগাঁৱৰ পৰা মাছ নপঠাওঁ তাৰমানে ইজিত ন যে ইকনমিক ব্লকেট এইটো এটা ইকনমিক ব্লকেট আৰম্ভ কৰি দিলে তাৰমানে ইমান দিন আপোনালোকে যিবিলাক মোক কৈ আছিল যে এইবিলাক হিমন্ত বিশ্ব শৰ্মাই এনেই কয় এনেইতো কোৱা নাই যিটো প্ৰমাণ হৈ গ'ল যে আপোনালোকৰ মাইণ্ডত ইকনমিক ব্লকেটটো মূৰত আছে ইটি যে আজি ইমান দিনে যেতিয়া ইয়াতে কি কয় যে গুৱাহাটীৰ চব্জিৰ দাম বঢ়োৱাটো এতিয়াতো আপুনি ওৱান ইজ টু ওৱান লিংক কৰি দিয়ক আজিলৈকে অসমত কোনেও কোৱা নাই যে অমুকাৰ আপুনি মাছ নাই পঠোৱা মাছ অন্ধ্ৰপ্ৰদেশৰ পৰা আহিব মাছ অসমৰ ল'ৰাই উৎপাদন কৰিব যেতিয়ালৈকে অসমত খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰ সুৰক্ষিত হৈ থাকিব সকলোৱে চব কৰিব পাৰিব কিন্তু খিলঞ্জীয়া মানুহখিনিক যদি আপোনালোকে দাবী ধমকি দি বহাব খোজে পৰিৱেশটো ঠিক নহ'ব অহা বছৰ গুৱাহাটীত মুকলি হ'ব দ্বিতীয়খন প্ৰাগজ্যোতিষ মেডিকেল কলেজ হাস্পতাল অহা বছৰৰ ভিতৰত মুকলি হ'ব সৰ্ববুথ তেইছখন মেডিকেল কলেজ হাস্পতাল মেডিকেল কলেজ হাস্পতাল হ'লে জিলা চিকিৎসালয়ৰ ধাৰণা নিশেষ হ'ব বিধানসভাত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অহা বছৰ আমাৰ গুৱাহাটী মহানগৰীত দ্বিতীয়খন মেডিকেল কলেজ প্ৰাগজ্যোতিষ মেডিকেল কলেজ আমি আৰম্ভ কৰিম আৰু তাৰ পিছৰ বছৰ অৰ্থাৎ ছাব্বিছ চনত বঙাইগাঁও চৰাইদেউ বিশ্বনাথ চাৰিআলি এনেকৈ আমি তেইছখন মেডিকেল কলেজ অহা দুবছৰ তিনি বছৰৰ ভিতৰত আমি পাবৰ কাৰণে সক্ষম হ'ল এতিয়া এইখিনি হোৱাৰ পিছত আমি নেক্সট ফেজত পাঁচখন মেডিকেল কলেজৰ বাবে আৰু চিন্তা চৰ্চা কৰিছোঁ কিন্তু আজিয়ে হ'ব এনেকুৱা নহয় কিন্তু আমাৰ যিটো লাইনত আছে তাৰ ভিতৰত এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ হাইলাকান্দি এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ গোৱালপাৰাত এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ মাজুলীত আৰু এখন মেডিকেল কলেজ চিন্তা কৰি আছো আমি হোজাই কাৰণ হোজাইত আমাৰ বহুত ডাঙৰ পপুলেশ্যন আছে আৰু ফিফখন মেডিকেল কলেজ আমি চিন্তা কৰি আছো হাফলঙত অৰ্থাৎ এই পাঁচখন জেগাত যদি আমি মেডিকেল কলেজ কৰি ল'ব পাৰোঁ তেতিয়াহ'লে অসমত ডিষ্ট্ৰিক্ট হস্পিটেলৰ কনচেপ্টটো প্ৰায় নোহোৱা হৈ যাব আৰু এই মেডিকেল কলেজখিনি হোৱাৰ লগত কাষত যদি আমি কেঞ্চাৰ হস্পিটেলখন বনাব পাৰোঁ আৰু যোগা আয়ুৰ্বেদা আৰু নেচাৰোপেথি দি আমি এটা ৱেলনেছৰ কনচেপ্টটো লগত আনিব পাৰোঁ তেতিয়াহ'লে আমি এটা হলিষ্টিক হেল্থ কেয়াৰৰ ফালে ৰাজ্যখনক লৈ যাব পাৰিম আগবঢ়াম যিটো বত্ৰিছ লাখ বুলি কোৱা হৈছে এইটো আমাৰ ডিপাৰ্টমেণ্টে ক্লাৰিফাই কৰিছে যে এইটো বিছ লাখ আৰু ইকনমিক ছাৰ্ভে ডাইৰেক্টৰ অফ ইকনমিক্স এণ্ড ষ্টেটিষ্টিকছে বনাই মোৰে ডিপাৰ্টমেণ্ট তালৈকে তেওঁলোকে চিঠি লিখিছে যে এইটো কাৰেক্ট কৰি ল'ব লাগে ডেটাটো গতিকে আমি যিটো ডিবেট কৰিম সেইটো আমি নিবনুৱা ঊনৈশ লাখ বুলি ভাবিব ভাবি কৰিব লাগে নট এজ এ বত্ৰিছ লাখ স্মল কাৰেকশ্যন এতিয়া ভাৰত চৰকাৰৰ যিখন এমপ্লয়মেণ্ট বুলেটিন সেই বুলেটিন জানুৱাৰী টু মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তাতে অসমৰ নিবনুৱাৰ সংখ্যা আন এমপ্লয়মেণ্ট যিটো মাৰ্ক তেওঁলোকে ছিক্স পইণ্ট ওৱান পাৰ্চেণ্ট অব দ্য টেল পপুলেশ্যন বুলি কৈছে এণ্ড ইট ইজ ইন ডিক্লাইনিং ট্ৰেণ্ড তেওঁলোকে কৈছে যে অসমত যোৱা এবছৰত নিবনুৱাৰ সংখ্যা কমিছে এণ্ড ইট ইজ ছিক্স পইণ্ট ওৱান পাৰ্চেণ্ট অব দ্য টেল পপুলেশ্যন বাট নেভাৰ ডি লেছ এইটো এটা ষ্টেটিষ্টিকেল কথা কিন্তু এটা কথা আমি জানিব বুজিব লাগিব যে হয় অসমত দহ লাখতকৈও অধিক নিবনুৱা বাৰ লাখতকৈ পোন্ধৰ লাখতকৈও অধিক নিবনুৱা যুৱক যুৱতী আছে আৰু ই এটা আমাৰ বাবে চিন্তনীয় বিষয় প্ৰথমে ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াৰ যিটো ইণ্ডাষ্ট্ৰিলৈ তেখেতে যিটো কৰ্ণাটক চৰকাৰৰ কথা কৈছে কৰ্ণাটক চৰকাৰে এই নটিফিকেশ্যনখন দিছিলে পিছত তেওঁলোকে নটিফিকেশ্যনখন প্ৰত্যাহাৰ কৰিলে কিয় প্ৰত্যাহাৰ কৰিলে বেংগালোৰৰ গোটেই আই টি ইণ্ডাষ্ট্ৰীয়ে ক'লে যে আপোনালোকে যদি এনেকুৱা নটিফিকেশ্যন দিয়ে আমি আপোনালোকৰ পৰা ইণ্ডাষ্ট্ৰীবোৰ হায়দৰাবাদলৈকে লৈ যাম কাৰণ আমি প্ৰেছাৰত কাম কৰিব নোখোজোঁ ইট ইজ এ হিউমেন ইনটেনচিভ ইণ্ডাষ্ট্ৰী গতিকে ভাৰতত য'তেই আমি হিউমেন ৰিচৰ্চ পাম তাৰে মানুহক আমি নিযুক্তি দিব খোজো আৰু কৰ্ণাটক চৰকাৰে যদি ইয়াত ইনফ্লুৱেঞ্চ কৰে তেতিয়া আমি ইয়াৰ পৰা ইণ্ডাষ্ট্ৰী লওঁ লগে লগে ৰেৱন ৰেড্ডী তেলেংগানাৰ মুখ্যমন্ত্ৰী আৰু চন্দ্ৰবাবু নাইডু দুয়োজনে বিবৃতি দিলে যে আমি এনেকুৱা কোনো কণ্ডিশ্যন নিদিওঁ ইণ্ডাষ্ট্ৰীবোৰ আমালৈকীয়া হওক লগে লগে কৰ্ণাটক চৰকাৰে সিদ্ধান্ত ল'লে আৰু তেওঁলোকে চাৰ্কুলাৰখন কেপ ইন এভিয়েন্স বুলি বৰ্তমান তাত থৈ দিলে এইটো হ'ল ফেকচুৱেল কথা বৰ্তমান নিবনুৱা সমস্যা সমাধানৰ কাৰণে আমাৰ চৰকাৰে যোৱা তিনিটা বছৰত লোৱা কিছু ব্যৱস্থাৰ বিষয়ে মই আভাস দিব খুজিছো প্ৰথম কথাটো হ'ল যে এছাম নিবনুৱা আছে যাক আমি এছপায়াৰিং নিবনুৱা বুলি কম আকাংক্ষিত যি আমাৰ জনসাধাৰণৰ মাজত এটা কেটেগৰী আছে এছপাইৰেশ্যনেল কেটেগৰী আৰু এই কেটেগৰীটোৰ কথাটো হ'ল যে আমি এ চি এছ দিম এ পি এছ দিম চৰকাৰী চাকৰি কৰিম তেওঁলোকৰ এটা আকাংক্ষী আকাংক্ষী পপুলেশ্যন যেনেকৈ আমাৰ মনত এটা এছপাইৰেশ্যন থাকে আমাক গাড়ীত লাগিব আমি প্লেনত ঘূৰিব খোজোঁ যিটো এটা এছপাইৰেশ্যনেল ছেকশ্যন অফ আৱাৰ পপুলেশ্যন আছে তেওঁলোকৰ সরকারি সাকরির প্রতি এটা দুর্বলতা থাকে জুয়া তিনিতা বছর সংবিধানৰ বাবে আমি পুনৰবাট হম্পছাৰ আগবঢ়ালো এইটো বানিজি বিৰতি

কি সম্প্ৰীতি গঢ়ি এই এইজন আমিনুল ইছলামে ঠিক শিৱ মন্দিৰটোৰ সন্মুখত যত ঘটনাটো বুলি তেওঁলোকে কৈ আছে তাত মদ ভাং খাই থকা বিলাকক কিয় সোধ পোছ কৰা নহল তেওঁলোকক কিয় কৰায়ত্ব কৰা নহ বা সোত পোচৰ কাৰণে কিয় লোৱা নহল এইবিলাক ৰহস্যজনক ইয়াতে ক্ষান্ত নাথাকিল ডিঙৰ বিধায়ক এখোপ আগুৱাই কৈ আমিনুলে কলে ধৰ্ষণকাৰী কেটা মুছলমান নহবও পাৰে বেলেগ লড়া লৰা তিনিটাৰহে ফটো ভাইৰেল হৈছে যিকেইজন লৰাই এই তিনিটাৰ ফটো ভাইৰেল কৰিছে

ঢিঙত যিকেইটা আঠ দহটামান উদণ্ড লৰা আছে ইহঁতে প্ৰায় কেইবাবছৰ ধৰি তাত সাম্প্ৰদায়িক সংঘাত সৃষ্টি কৰিব বিচাৰিছে ঢিঙত কোনোবা মুছলমান ছোৱালী বোৱাৰী আহিলে গাড়ীৰ পৰা নামোতে বা উঠোতে তেওঁলোকে হিজাব টানি খুলি দিয়া বুৰখাত টানি দিয়া এনেকুৱা ঘটনাই ল'ৰাবিলাকে কৰে কেইবাটাও ঘটনা হল ইহঁতে কিন্তু নিজকে আছো বুলি কয় কিন্তু মই খবৰ লৈছো এটা আছো নহয় আনহাতে ধৰ্ষণকাৰী তফাচুলৰ মৃত্যুক লৈ আৰক্ষীক জগৰীয়া কৰিলে বিধায়ক আমিনুলে দাবীত পৰি মৰা নাই

পশ্চি প্রতিবাদত উত্তাল কলকাতা চহর হসিবালয় হাওড়াত থাকিক সচিবালয় নবান্নবাদী যাত্রা ছাত্রছাত্রী সকল আরক্ষীর বিহু ভেদ করে হাওড়া দলং অতিক্রম করেছে প্রতিবাদকারী দলে সচিবালয় নবান্নর দিকে অগ্রসর হয়েছে প্রতিবাদকারী যার হসিবালয় নবান্নর সম্মুখ যুদ্ধকালীন প্রস্তুতি দেখা গেছে কলকাতার হাওড়াত আর জিক চিকিৎসা মহাবিদ্যালয় হাসপাতালত হওয়া চিকিৎসক ধর্ষণ আর হত্যাকাণ্ড উত্তপ্ত করে রাখি কলকাতার পরিস্থিতি আইন শৃঙ্খলা রোধত ব্যর্থ হওয়া পশ্চিমবঙ্গের মুখমন্ত্রী বেনাৰ্জীৰ পদত্যাগৰ কেইবাদিনো ধৰি মমতা বেনাৰ্জীৰ পদত্যাগৰ নৱান্নৰ প্ৰতিবাদে এতিয়া কপাইছে কলকাতাৰ হাওৰাত থকা সচিবালয় নৱান্ন ছয় হাজাৰতকৈ অধিক আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায়ন কৰা হৈছে পশ্চিমবংগৰ সচিবালয় নৱান্নৰ সন্মুখত হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰা প্ৰতিবাদৰ পাছতে চৰকাৰে বৃদ্ধি কৰিছিল নিৰাপত্তা বাহিনী ইতিমধ্যে তিনিতরপিয়া নিরাপত্তা ব্যবস্থা মোতায়েন করেছে পশ্চিমবঙ্গ সরকারে উন্নৈশটা স্থানত বেরিকড স্থাপন করা হয়েছে প্রতিবাদকারীক বাধা দিবস নবান্ন অভিযানক লো শঙ্কিত হয়ে পড়ল মুখ্যমন্ত্রী মমতা বেনার্জীর সরকার কলকাতা আরক্ষী কম্বেট ফোর্স হেভি রেডিও ফ্লাইং স্কোয়াড রেপিড একশন ফোর্স কুইক রেসপন্স টিম সহ জলবোমা সাজু করে রখা হয়েছে পশ্চিমবঙ্গের সচিবালয়ের সম্মুখত নবান্ন অভিযানের সবিশেষ বিচারিছে প্রতিবাদকারীর আরক্ষী হাজাৰ হাজার ছাত্র ছাত্ৰীৰ উত্তাল প্রতিবাদ অব্যাহত আছে নবান্নর সন্মুখত পয়া সম্প্রচার দেখ আমি কলকাতার নবান্ন অভিযান আরম্ভ করেছে হৈছে দৃশ্য তাত তাত নিৰাপত্তা ৰক্ষী নিরাপত্তারক্ষী নিয়োগ করা হয়েছে ঠায়ে ঠায়ে বিশাল প্রতিবাদ দেখ আমি আইন শৃঙ্খলা পরিস্থিতি অবনমিত আজি পুনৰ উত্তপ্ত হৈ পৰিছে কলকাতাৰ পৰিস্থিতি দিনৰ এক বজাৰ পৰা এই প্ৰতিবাদ আৰম্ভ হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী পদত্যাগৰ দাবীত প্ৰতিবাদকাৰী ওলাই আহিছে এই স্থানত তেওঁলোক আছে আৰু হাতে হাতে বেনাৰ পোষ্টাৰ লৈছে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে চিকিৎসক হত্যা ধৰ্ষণৰ বিৰুদ্ধে এনেধৰণে প্ৰতিবাদত উত্তাল হৈ পৰিছে এয়া নৱান্ন অভিযান শীৰ্ষক যাত্ৰা কৰিছে সচিবালয়লৈ অৱশ্যে তেওঁলোকক এই মুহূৰ্তত তাত ৰখাই দিয়া হৈছে ঠায়ে ঠায়ে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এয়া প্ৰতিবাদকাৰীসকলে এই স্থানত এক উত্তেজনাপূর্ণ পরিস্থিতিরও সৃষ্টি করেছে এক বজারপ্রম্ভ হওয়া এই প্রতিবাদে এনেকা ধরনের একটা রূপ লক্ষ পৰিস্থিতি নিয়ন্ত্রণ করেছে এই স্থানতে রয়ে আছে আরক্ষী এফালে আছে আরক্ষী নিয়ন্ত্ৰণ করেছে কিন্তু প্রতিবাদকারী রয়ে যাওয়া নাই প্রতিবাদী সেই স্থানের লাহে আহি আছে সচিবালয় সন্মুখত প্রতিবাদী কার্যসূচী গ্রহণ করেছে মুখ্যমন্ত্রী মমতা বেনাৰ্জী পদত্যাগৰ দাবি করেছে আর এয়া দেখ আমি প্রতিবাদকারী আগবাড়ি আছে এজন প্রতিবাদকারী বহু আছে তার পিছে পিছে ধৰণে প্ৰতিবাদকাৰীসকল আহিছে এক প্ৰকাৰ উত্তপ্ত হৈ পৰিছে পৰিস্থিতি এই এইফালে আছে আৰক্ষী মোতায়ন কৰি থোৱা আছে নিৰাপত্তাৰক্ষী মোতায়ন কৰি থোৱা আছে নিৰাপত্তাৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে তাত সমস্ত চেষ্টা চলাই থকা দেখিবলৈ পোৱা গৈছে কদোৱা গেছ আছে লগতে তেওঁলোকে এই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে যিকোনো ধৰণৰ তেওঁলোকে আচলতে আগবাঢ়িব পাৰিব তেনেধৰণে দেখিবলৈ পোৱা গৈছে আমি দুটা ভিজুৱেলছ দেখুৱাইছোঁ এফালে যদি দেখুৱাইছোঁ প্ৰতিবাদকাৰী এফালে আমি দেখুৱাই গৈছোঁ আৰক্ষী নিৰাপত্তাৰক্ষী তাত মোতায়ন কৰা হৈছে ভাষ্য আহিছে सहसाग ब्रह्म <laughs> किया है ओनली जहाँ पे इन लोगों ने स्टोन पेंटिंग किया जहाँ पे इन लोगों ने पुलिस का बैरिकेड तोड़ा तो वहाँ कुछ लोगों को डिटेन किया गया है बाकी जो क्राउड रोड ब्लॉक किए हुए थे या पत्थर चला गए थे उन लोगों को चेज किया गया हम लोग का पूरा पुलिस रिस्टैंड हुए में जो क्राउड आया उसको टैकल करना वो वो एग्जैक्टली exactly मुझे पता नहीं वो शाम में आपको लाल बाजार से सेंट्रली बता दिया जाएगा कितने लोग इंजर्ड हुए क्या हुआ है? ইয়াৰ লাইভ ভিজুৱেলছ আহিছে ইয়াৰ প্ৰতিবাদকাৰীসকল আছে তাত একে স্থানতে তেওঁলোকে পৰিস্থিতি তেওঁলোকে উত্তাল কৰিছে আৰু তেওঁলোকে তেওঁলোকৰ এটাই কথা যে মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব লাগে মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব লাগে পশ্চিমবংগৰ সচিবালয়ৰ সন্মুখত ইয়াৰ বিশাল প্ৰতিবাদ আৰক্ষী আগবাঢ়ি গৈছে প্ৰতিবাদকাৰীসকলে এটা সীমা দি থোৱা আছে তাৰ পৰা যদি আগবাঢ়ি আহে আৰক্ষীয়ে এয়া কন্দোৱা গেছ নিক্ষেপ কৰিছে দেখবলে পাওয়া গেছে পৰিস্থিতি যথেষ্ট উত্তপ্ত আর সিফালে প্রতিবাদকারী সকল আছে প্রতিবাদকারী সকলে সেই স্থান কিছু পিছুৱাই গেছে কিন্তু নিজের স্থিতি ততল আছে এনেকা নহয় যে পলাই গেছে ঠাইতে আছে কিছু পিছুৱাই গেছে গতি ঠাই ঠাই এনে ধরনের এটা নিরাপত্তারক্ষী মোতায়েন করা হয়েছে সমগ্র কলকাতা আমি যদি চাও যে ইয়াত ছয় হাজার নিরাপত্তারক্ষী মোতায়ন করা হয়েছে সচিবালয় সন্মুখত বিশাল প্রতিবাদী কার্যসূচী ওলাইছে কোনো কোনো ঠাইত কিছু পরিস্থিতি হৈ উত্তপ্ত সা সামগ্রী ভঙা হৈছে গতিকে তেনেকুৱা ধৰণৰ যাতে আৰু নহয় তাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে এয়া প্ৰশাসন নিয়োগ কৰা হৈছে আৰু আগবাঢ়ি আহিবলৈ দিয়া হোৱা নাই কিন্তু দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীসকল একে ঠাইতে আছে তেওঁলোকেও অকণমান আঁতৰি গৈছে যদিও মোটামুটি তেওঁলোকে শেষ চিৰিয়াতে আছে নৱান্ন অভিযান শীৰ্ষক যাত্ৰা সচিবালয় এয়া আৰক্ষীয়ে আৰক্ষীয়ে কন্দে নিক্ষেপ কৰিছে ঠিক তেনেধৰণে আহ শূন্যলৈ গুলীচালনা কৰিছে মুঠৰ ওপৰত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ যি চেষ্টা চলাইছে আৰু এইফালে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীসকল প্ৰতিবাদকাৰী বয়সৰ সীমা নাই তাত যিসকল আছে যুৱ আছে যুৱক আছে বা বৃদ্ধ ব্যক্তি আছে মুঠৰ ওপৰত প্ৰত্যেকৰ এটাই কথা যে চিকিৎসক হত্যা ধৰ্ষণৰ ন্যায় লাগে আৰু বিশেষকৈ এই আইন শৃংখলা জড়িত পৰিস্থিতি যিহেতু নিয়ন্ত্ৰণ কৰিব নাই পৰা আৰু মমতা বেনাৰ্জীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা গতিকে के आदमी क्या कर रहा था उस दिन वन सिक्सटी थ्री मेरा देश का आइन लागू नहीं था आज हम लोग रास्ता में उतरे तो एक सौ तिरसठ हो गया ये कैसे हम लोग तो शांतिपूर्ण मिचिल कर रहा है उसमें पुलिस हम लोग क्यूँ ऐसा कर रहा पुलिस को सर्टिफिकेट चाहिए सर्टिफिकेट हम लोग दे रहा মানুষকে বিভিন্ন রকম হস্তক্ষেপ করছে মানুষের জীবনের প্রতি কোথাও জায়গা দখল কোথাও রাস্তাঘাট কোথাও মা মোনেদের সুরক্ষা নেই চপ্পল পুলিশিকেট হ্যাঁ

জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক সন্মানীয় ডক্টৰেট ডিগ্ৰী প্ৰদান কৰা হৈছে মেঘালয়ৰ ন মাইলস্থিত ইউ এছ ডি এমৰ দশম দীক্ষান্ত সমাৰোহত সন্মানীয় দিল্লীত সন্মান প্ৰদান কৰিছে জুবিন গাৰ্গক ইয়াৰ লগতে মেঘালয়ৰ কণ্ঠশিল্পী লুমা ঝাওকৈয়ে সন্মান প্ৰদান কৰা হৈছে এই সমাৰোহত মুঠ এহেজাৰ ছশ ঊনচল্লিছজন ছাত্ৰ ছাত্ৰীক ডিগ্ৰী প্ৰদান কৰা হয় ইয়াৰে সোতৰগৰাকীয়ে পি এইচ ডি ডিগ্ৰী নশ ছগৰাকীয়ে স্নাতকোত্তৰ ডিগ্ৰী আৰু সাতশ ষোল্লগৰাকীয়ে স্নাতক ডিগ্ৰী লাভ কৰে ডিঙৰ কিশোৰী ধৰ্ষণৰ ঘটনাৰ ছদিন উকলি গ'ল কিন্তু দুই ধৰ্ষণকাৰীৰ সন্ধান আজিও নোলাল তিনি ধৰ্ষণকাৰী এটা ধৰ্ষণকাৰী আৰক্ষীৰ জিম্মাত মৃত্যু হোৱাৰ বিপৰীতে এতিয়াও আন দুটা ধৰ্ষণকাৰী কিন্তু গ্ৰেপ্তাৰ কৰিব পৰা নাই ৰাইজৰ ধাৰাবাহিক প্ৰতিবাদৰ পাছতো ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰাত আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে দুই ধৰ্ষণকাৰী ফৰিদুল আৰু গোলাপ উদ্দীনৰ সন্ধানেই উলিয়াব পৰা নাই আৰক্ষীয়ে এয়া হৈছে অসম আৰক্ষীৰ স্মাৰ্ট ৰূপ স্মাৰ্ট আৰক্ষীৰ ৰূপ প্ৰকৃত ৰূপ এয়া এটা ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰাৰ পিছত ধৰ্ষণকাৰীটোৰ সলিল সমাধি ঘটিল মৃত্যু ঘটিল কিন্তু আৰু দুটা ধৰ্ষণকাৰী এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই নাকৰ তলেদি ধৰ্ষণকাৰী ওলাই গল ইতিমধ্যে কোৱা হৈছে যে ফৰিদুলে হোজাইত আত্মগোপন কৰি থকাৰ সম্ভাৱনা ব্যক্ত কৰিছিল কিন্তু শেহতীয়াকৈ ডিমাপুৰলৈ গ'ল ইমানখিনি তথ্য আৰক্ষীৰ হাতত থাকে তেতিয়াহ'লে হোজাই আৰক্ষীয়ে কি কৰি আছিলে নগাঁৱত এই কাণ্ড সংঘটিত কৰাৰ পিছত তাৰ পিছত দুটাকৈ অপৰাধীয়ে আৰক্ষীৰ নাকৰ তলেদি অন্য ঠাইলৈ গুচি গ'ল সেয়া আৰক্ষীয়ে গমেই নাপালে অৰ্থাৎ হৈছে আৰক্ষীৰ স্মাৰ্ট ৰূপ পেছাত বাছ চালক ফৰিদুলে ডিমাপুৰৰ পৰা ড্ৰাগছ আৰু অবৈধ অস্ত্ৰও সৰবৰাহ কৰিছিল ইপিনে ফৰিদুলে চলোৱা বাছৰ মালিক ৰফিকুলকো ধিং আৰক্ষীয়ে জেৰা চলাই আছে কিন্তু ৰফিকুলক জেৰা চলাই থকাতকৈ ফৰিদুলক বিচৰাটো কিমান প্ৰয়োজন আছিল তাৰপিছতো আৰক্ষীয়ে এতিয়ালৈকে ফৰিদুলৰ কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম নাই হোৱা ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাই থান ষ্টিল নহয়